তারপিছত আপুনি মানিলা এশিয়ান ডেভেলপমেণ্ট কেনেকৈ পালে? নাই তেতিয়া সেই তাত থাকোঁতেই এই এডভাৰ্টিজমেণ্ট আহিলে যে এনেকুৱা তেনেকুৱা এশিয়ান ডেভেলপমেণ্ট বেংক তেতিয়া নতুনকৈ আৰম্ভ কৰি ছাৰ মেনিলাত হেডকোৱাৰ্টাৰ মানে আপোনালোক প্ৰথম মানে প্ৰায় আমি মই দুবছৰৰ পাছতে মানে আৰম্ভ হৈছোঁ থাৰ্ড ইয়াৰ কৰিছোঁ থাৰ্ড ইয়াৰ তেতিয়া এডভাৰ্টিজমেণ্ট আহিলে এডভাৰ্টিজমেণ্টটো আচলতে মই দেখা নাছিলোঁ মই নিজে মোৰ কওঁ আৰু মোৰ এজন গাৰ্লফ্ৰেণ্ড আছিলে এই গাৰ্লফ্ৰেণ্ডে মোক দেখুৱাই দিলে এই গাৰ্লফ্ৰেণ্ড কাম লেটাৰ ৱাইফ নেকি লেটাৰ ৱাইফ অ'কে গুড ডিয়ৰ লয়েলে যাই হওক এই তেওঁ দেখুৱালে এপ্লাই কৰিলোঁ ইণ্টাৰভিউ আহিলে দিল্লীৰ ফাইনেন্স মিনিষ্টাৰ ছেক্ৰেটেৰিয়েটত ইণ্টাৰভিউটো হ'ল আহিলে মাছাও ফুজিঅকা বুলি এগৰাকীয়ে তেওঁ আহি পেলাই ই মানে ইণ্টাৰভিউ ল'লে প্ৰায় চববিলাক মানুহে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ কোনো কোনো কোনোবা কেইজনমান মানুহ ষ্টেট গভৰ্ণমেণ্টৰ বাট চববিলাকে বেছিকেলি মই খালি গভৰ্ণমেণ্ট অফ ইয়াৰ নাছিলোঁ একচেপ্ট আছিলোঁ চি এম পি অ' বুলি যিটো সেইটো গভৰ্ণমেণ্টৰ অৰ্গেনাইজেশ্যনে মোক তেওঁ প্ৰথম প্ৰশ্ন সুধিলে তুমি কেনেকৈ গম পালা এছিয়ান ডেভেলপমেণ্ট বেংকৰ সম্বন্ধে মই এতিয়া ভাবিলোঁ কি যে মই কাগজত পঢ়িলোঁ কাগজত এডভাৰ্টিজমেণ্টটো দেখিলোঁ এনেকৈ তেনেকৈ তেওঁ অলপমান বেছিকৈ সোধাত মই এতিয়া সঁচা কথাটো কৈ দিলোঁ আচলতে মই গাৰ্লফ্ৰেণ্ডে ক'লে মোক হেৰিয়ে গাৰ্লফ্ৰেণ্ডেহে মোক এডভাৰ্টিজমেণ্টটো দেখিলে সেই তেতিয়াৰ পৰা নেক্সট 15 মিনিটমান তেওঁ কেৱল মোক মানে কথা পাতিলে কেৱল ইণ্ডিয়াত কেনেকৈ ডেট কৰে মানুহে হাউ ডু ইউ গ' কাৰণ এনেকুৱা এটা তেওঁলোকৰ কনজাৰ্ভেটিভ এটা ছ'চাইটিত তেনেকুৱা মানুহে ডেট কৰে নে ডেটিং টেটিং ইত্যাদি গাৰ্লফ্ৰেণ্ড থাকেনে এই বিষয়ে তেতিয়াই মই গম পালোঁ যে ই সময় নষ্ট মানে সময়টো পাছ কৰিছে গতিকে ময়ো খোলা খুলিকৈ আৰু কথাবোৰ কৈ আছোঁ আৰু শেষত তেওঁ মোক সুধিলে তুমি মোক কিবা সুধিবা নেকি মই এতিয়া সুধিলোঁ যে যদি জাষ্ট ইন কেছ ইফ ইউ ৱান টু হায়াৰ মি তেতিয়া মই কেতিয়া গম পাওঁ তেন্তে ক'লে কি যে তোমাৰ অন্য কিবা হেৰি আছে নেকি মই বোলো আছে মোৰ আদাৰ অপশ্যনছ আৰ এভেইলেবল টু মি তেতিয়া মোক বোলে ক'লে কি যে 15 দিন সময় দিব পাৰানে মই বোলো চিয়'ৰ আই চাৰ্টেনলি উইল বি গ্লেড টু গিভ ইউ 15 ডেইজ তেওঁ কিন্তু 7 দিনতে সেই তেতিয়া টেলেক্স আছিলে তেতিয়া মানে হেৰি নাছিলে মষ্ট এখন টেলেক্স পঠাই দিছে এহতীয়া তাত মানে গিভিং মি এন এপইণ্টমেণ্ট ইন এছিয়ান ডেভেলপমেণ্ট বেংক বুজিছেনে সেইটো এটা মানে ৱৰ্ল্ড বেংকৰ পাছতে এছিয়ান কাণ্ট্ৰিজবিলাকৰ একেবাৰে সুদূৰ কাজাকাস্তান উজবেকিস্তানৰ পৰা আৰম্ভ কৰি গোটেই হেৰিয়ালৈকে এই এছিয়াৰ সমস্ত আমি মানে মই জনামতে আপুনি চাউথ কোৰিয়া মেনেজ কৰিছিলে প্ৰথমতে বহুত মেনেজ কৰিছে কিন্তু এখন কাণ্ট্ৰি যিখন এতিয়া মানে ওৱান অফ দ্য বেষ্ট ছেকেণ্ড এক্সেম্পলৰি কাণ্ট্ৰি মানে তাৰ আৰু ছিংগাপুৰ এই দুখন দেশৰ অলপ বৈশিষ্ট্য কওকচোন কেনেকৈ তেওঁলোকে ডেভেলপ কৰিছে আমি কেলৈ পৰা নাই প্ৰথমতে যেতিয়া যাওঁ চাউথ কোৰিয়ালৈ ডেট ৱাজ ইন 1969 যেতিয়া যাওঁ আমি মানে গয়িং ফৰ ডেভেলপমেণ্ট পাৰ্পাছেছ আমি যেনেকৈ কি কি ডেভেলপমেণ্ট কৰিব পাৰোঁ তেতিয়া আমাক মানে সবাৰ মানে এনেকৈ প্ৰণাম কৰে কাৰণ আমি উই আৰ কামিং ফ্ৰম এ কাণ্ট্ৰি ফ্ৰম ইণ্ডিয়া আই মিন ইটছ কিমান গ্ল'ৰি লেণ্ড অফ উইজডম এণ্ড এটচেট্ৰা কিমান ডাঙৰ দেশ এখন হেৰি তাতে আৰু তেতিয়া আৰম্ভ তেওঁলোকে কৰিছেহে জাষ্ট কিন্তু লাহে লাহে তেওঁলোকে মানে ইমান ৰেটত তেওঁলোকৰে মানে ডেভেলপ কৰিলে সেইটো ভাবি ন তেওঁলোকৰ জি ডি পি গ্ৰ'থ ৰেট গ্ৰছ ডেভেলপমেণ্ট 10-12% মানে এভৰি ইয়াৰকৈ বাঢ়ি গৈছে আৰু এনেকুৱা এটা তেওঁলোকে ই কৰি দিলে যে যদি আমি ডেভেলপ নকৰোঁ নৰ্থ কোৰিয়াই আমাক লৈ ল'ব পাৰে গতিকে আমাৰ হৈছে কি এই কথাটো ডেভেলপ এজ আৰ্লি এজ পচিবল বিকাম এ ভেৰি ৰিচ এণ্ড ভেৰি পাৱাৰফুল কাণ্ট্ৰি এইটো যে মেছেজটো সকলোতে দি মানে তেওঁলোকে কমিউনিজিমক খুব ভয় কৰিছিল নেকি কমিউনিজিমক খুব ভয় কৰিছিলে যাই হওক এইটোতে আমিও যথেষ্ট লোন দিলোঁ তাত দিলোঁ গৈ পেলাই মই প্ৰায় 4-5 বছৰ মানে চাউথ কোৰিয়া মানে তেওঁলোকৰ কি এটা ডিক্টেটৰিয়েল সেইকাৰণে গ্ৰ' কৰিছিল ইটছ এ ডিক্টেটৰিয়েল এবছলিউটলি ৰাইট আৰু ডিক্টেটৰিয়েল এটা হেৰি সেইটোতে তেওঁলোকে একেটাই ছিংগাপুৰো ছিংগাপুৰো খাই প্ৰেক্টিকেলি ইটছ নট একজেক্টলি এ ডিক্টেটৰিয়েল লাইক ডেট বাট ইটছ চিমিলাৰলি ইটছ মালয়েছিয়া মালয়েছিয়া ইজ নট ৰিয়েলি কিন্তু গুৱাহাটী মহাপৰ অলমষ্ট নিয়াৰ ডিক্টেটৰিয়েল ইয়া কিন্তু
এই সিঙ্গাপুরত কিন্তু মানে আমি আমি ইন্ডিয়ায় বা চাইনাও গ্রো কৰিছে বিকজ অফ বেবি পার্টি ডিক্টেটরিয়াল পার্টি আমাৰ ইন্ডিয়াত প্ৰবলেম আছে নি আমি গ্রো কৰিব নাই না আৰু এটা মই কওঁ কি সাউথ কোৰিয়াক আমি লোন দিছিলোঁ এই যে মানে তুমি আজি যিমান বস্তু পোৱা বোলে এই ইলেকট্ৰনিক্স এই হোৱাইট গুডছ এই হোৱাইট ইলেকট্ৰনিক্স বা অমুক তমুক সমস্ত এইবোৰ বস্তুবোৰ এই সমস্ত বস্তুবোৰ তেতিয়া আমি বনাবলৈ দিছিলোঁ আজি সেই মানুহবিলাকে আজি ইয়াত ইণ্ডিয়াখন মাৰ্কেটখন কেপচাৰ কৰিছে।